নমস্কাৰ বন্ধু বান্ধৱসকল, আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পোষ্ট এইখিনি বৰ্তমান ওলাই গ'ল। আপোনালোকে গম পায় নে নাপায় নাজানো, কিন্তু আপোনালোকে ভিডিঅ'টোৰ যোগেদি নিশ্চয় গম পাব। কাৰণ আপোনালোকৰ এইবাৰ সবচে ভাল লগা কথা কি হৈছে যে আইটিআইৰ কাৰণে স্পেচিয়েলি পোষ্ট ওলাইছে, মানে স্পেচিয়েল পোষ্ট এইখিনি একদম সম্পূৰ্ণ একদম যিখিনি আপোনালোকৰ মেট্ৰিক পাছ উইথ আইটিআই, য'ত নেকি আপোনালোকক কেইটামান ট্ৰেড দিয়া হৈছে। তাৰ ভিতৰত আহিব আপোনালোকৰ ৱায়াৰমেন, ইলেক্ট্ৰিচিয়ান, ফিটাৰ, ৱেল্ডাৰ, মেচিনিষ্ট, ইলেক্ট্ৰনিক্স মেকানিক ফ্ৰম গভৰ্ণমেণ্ট অফ আসাম এপ্ৰুভ ইনষ্টিটিউট, ঠিক আছে। বা আপোনালোকৰ NGVT হ'লেও হ'ব, SCVT হ'লেও হ'ব, আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব, ঠিক আছে। ক্লাছ 10 উইথ ITI, কিন্তু ট্ৰেডকেইটা দি দিছে দেই, ট্ৰেডকেইটা আপোনালোকে চাই ল'ব। ফিটাৰ, ইলেক্ট্ৰিচিয়ান, ৱেল্ডাৰ, মেচিনিষ্ট, ইলেক্ট্ৰনিক মেকানিক আৰু ৱায়াৰমেন, ঠিক আছে। কিন্তু ইয়াৰ উপৰিও আৰু ট্ৰেড থাকিব পাৰে, সিহঁতি হয়তো এইখিনিকে ভৰাই দিছে, কিন্তু আৰু ট্ৰেড হয়তো ডিজেল মেকানিকৰ ট্ৰেডটো ইয়াত নাই, ঠিক আছে। আৰু লগতে আৰু এটা ট্ৰেড নাই, সেইটো টাৰ্ণাৰ ট্ৰেডটো, এই দুটা ট্ৰেড ইয়াত নাই, কিন্তু এই ট্ৰেডকেইটা হয়তো আহিব পাৰে, ঠিক আছে। কিন্তু এতিয়ালৈকে বৰ্তমান এইটো টেণ্টেটিভ ভেকেঞ্চি বনাইছে, 1990টা অসম চৰকাৰৰ কাৰণে প্ৰথমবাৰ এনেকৈ ওলাইছে ITI। মানে মই দেখা নাছিলোঁ কেতিয়াও জীৱনত এনেকৈ অসম চৰকাৰৰ ITI পোষ্ট ইমান সোপা ওলোৱা, কিন্তু এইটো এবাৰ ওলাইছে, ভাল লাগিছে। কিন্তু এতিয়া এইখিনি পোষ্ট এপ্লাই এতিয়ালৈকে হোৱা নাই, এইখিনি হ'ব 10 নৱেম্বৰৰপৰা, ঠিক আছে। টাইম আছে আপোনালোকৰ, ইয়াত চাব পাৰে। লগতে আপোনালোকে বাকীখিনি Grade 3, Grade 4 কাৰণেও এপ্লাই কৰিব পাৰিব। Grade 3 কাৰণে আপোনালোকে পাৰিব বেচেলৰ ডিগ্ৰী পাৰিব 4,055টা, হায়াৰ ছেকেণ্ডেৰী আপোনালোকৰ লেভেলৰ 3,127টা, আপোনালোকে যদি ড্ৰাইভাৰৰ কাৰণে দিম বুলি ভাবিছে 418টা, ঠিক আছে। এনেকৈ বহুতখিনি পোষ্ট আছে, আৰু পোষ্ট আছে, মই দেখাই দিছোঁ। যেনেকৈ আপোনালোকৰ এতিয়া ক্লাছ 8লৈকে 1950টা আৰু অকল মেট্ৰিক পাছৰ 1,060টা, ঠিক আছে। এতিয়া আপোনালোকে কথাটো এনেকুৱা হ'ল যে কি মেইন কথা হৈ গ'ল যে ITI-টোত এবাৰ আপোনালোকে ভালদৰে ফ'কাছ দিব পাৰিব, কাৰণ ITI কেণ্ডিডেট বহুত কম থাকে এজ এ অসম চৰকাৰ, ঠিক আছে। অসম চৰকাৰ হিচাপত ITI লোৱা বহুত কম থাকে, গতিকে এইবাৰ মানে সুবিধা উঠাওক আপোনালোকে, একদম টেনশ্যন ল'ব নালাগে, বিন্দাছ পঢ়ক আৰু একদম টেনশ্যন ল'ব নালাগে। বেলেগ লাগিলে HSLC, ক্লাছ 8 আৰু গ্ৰেজুৱেশ্যন এইবিলাকত বহুত কম্পিটিশ্যন থাকিব পাৰে, কিন্তু ITI-ত সিমান কম্পিটিশ্যন নাথাকে। এবাৰ ভাল হ'ব, ITI কৰা ল'ৰাখিনি এবাৰ ধুনীয়া এটা সুবিধা লাভ কৰিব পাৰিব। গতিকে আপোনালোকে অতি সোনকালে ওলাব, কেনেকৈ এপ্লাই কৰিব লাগিব, কি কৰিব লাগিব, সকলোবিলাক মই ডিটেইলছ দিম sebaonline.org অনলাইনত গৈ কেনে আপোনালোকে 10 নৱেম্বৰৰপৰা 29 ডিচেম্বৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকৰ হাতত আৰু 9 দিন আছে, ধৰি লওক 9 দিনেই ক'ব লাগিব কাইলৈৰ পৰা, তো 9 দিন আপোনালোকে এটা ধুনীয়া মানে মনত ভাল ভাৱ এটা লৈ আগবাঢ়িব পাৰিব। যিসকল আজিলৈকে ধৰি লওক কোনো ধৰণৰ চাকৰি পোৱা নাই, বা অইলতো এতিয়া দিছে, যিসকলে ধৰি লওক মানে অইলৰ এক্সামটো ক্ৰেক কৰিব নোৱাৰিব, সিহঁতৰ কাৰণে দুখ কৰিবলগীয়া একো কথা নাই, কাৰণ নেক্সট আপোনালোকৰ এইখিনি ভয়ংকৰ পোষ্ট আহি আছে 1990টা, ঠিক আছে। তো আজিলৈ মানে ধন্যবাদ।